এটা পদৰ বাবে পৃথকে পৃথকে দুবাৰকৈ সাক্ষাৎকাৰ। যোগ্য প্ৰাৰ্থী থকাৰ পিছতো অৰ্হতাহীনলৈ ৰঙা দলিচা। উপাচাৰ্যৰ কাণ্ডই উদঙাইছে আইডলৰ সঞ্চালক নিযুক্তিৰ অনিয়মৰ বহু পৃষ্ঠা। কি হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ত? কোনে বিনষ্ট কৰিছে বিশ্ববিদ্যালয়ৰ শৈক্ষিক পৰিৱেশ? বিশ্ববিদ্যালয়ৰ দূৰ আৰু মুক্ত শিক্ষা প্ৰতিষ্ঠান চমুকৈ আইডলৰ সঞ্চালক নিযুক্তিত হোৱা কেলেংকাৰী সন্দৰ্ভত অব্যাহত আছে উপাচাৰ্যৰ বিৰুদ্ধে বিভিন্নজনৰ অভিযোগ। 15 মাৰ্চ 2017 আইডলৰ সঞ্চালক পদৰ বাবে প্ৰথমটো সাক্ষাৎকাৰ। যোগ্য বিবেচিত হ'ল ডক্টৰ দিব্যজ্যোতি মহন্ত। বাছনি কমিটিয়ে ডক্টৰ দিব্যজ্যোতি মহন্তক যোগ্য বিবেচনা কৰিলে যদিও কাৰিকৰী বিসংগতিৰ দোহাই দি উপাচাৰ্য ডক্টৰ মৃদুল হাজৰিকাই দিলে আজব প্ৰস্তাৱ। 15 মাৰ্চ 2017 তেতিয়া আমি 5 জনৰ ভিতৰত দিব্যজ্যোতি মহন্তক আমি প্ৰিফাৰ কৰিছিলো, কিন্তু VCA কেইটামান টেকনিকেল গ্ৰাউণ্ডৰ কাৰণে ছিলেকশ্যন কৰিব নোৱাৰি বুলি কলে। তেখেতে কৈছিলে যে প্ৰফেচাৰ প্ৰণৱজ্যোতি দাসে অফিচেট কৰি আছে, হঠাৎ গুচাই দিলে তেওঁ কথাটো ভাল নাপাব, গতিকে এটা দ্বিতীয়তে কলে পৰীক্ষা চলি আছে, নতুন এজন দিলে চম্ভালিব নোৱাৰিব, আৰু অডিট চলি আছে, গতিকে নতুন এজন দিলে অডিট ফেচ কৰাটো সুবিধা পাব। এতিয়া আমি কৈছিলো যে তেনেহলে ইণ্টাৰভিউটো কিয় পাতিলে, নহলে যে এডভাৰ্টাইজমেণ্টটো বহুত দিন আগতে কৰা আছিলে, নাপাতিলেও সুবিধা হয়, আৰু এইটো ECলৈ গলে যদি ECয়ে এপ্ৰুভ কৰে তেতিয়া আমি এপইণ্টমেণ্ট দিব লাগিব, এপইণ্টমেণ্ট দিলে এইটো অলপমান এনেকুৱা সুবিধা হ'ব, গতিকে আমি ৰি এডভাৰটাইজ কৰা এইটো ভাল হ'ব ভাল হ'ব। 10 নৱেম্বৰ 2017 আইডলৰ সঞ্চালক পদৰ বাবে দ্বিতীয়টো সাক্ষাৎকাৰ। সঞ্চালক পদৰ বাবে পুনৰ আবেদন ডক্টৰ দিব্যজ্যোতি মহন্তৰ, কিন্তু ডক্টৰ দিব্যজ্যোতি মহন্তক বাছনি নকৰিবলৈ উপাচাৰ্যৰ আজব উদ্ধৃতি। দ্বিতীয়বাৰ ইণ্টাৰভিউ হৈছিলে আপোনাৰ 10 নৱেম্বৰ 2017 সিদিনা গৈ দেখিলো অন্য এজন মানুহ তাত বহি আছে PC আৰু ৰেজিষ্ট্ৰাৰৰ লগত, তেখেতসকলে তেখেতৰ কাগজ পাতি কিছুমান দেখুৱাই আছে। মই সোমালো, মই সোমাই আহত PC ছাৰে মোৰ ওচৰলৈ আহি কলে যে দিব্যজ্যোতি মহন্ত বোলাজন আকৌ আহিলে, কে হেণ্ডিকৰ প্ৰিন্সিপালিটিজ দেখাই কৈছে তেওঁ আহিলে এইখন বিয়াত নষ্ট হৈ যাব, ধ্বংস হৈ যাব, গতিকে তেওঁ বিবেচনা কৰিব নালাগে। News18ৰ ধাৰাবাহিক বাতৰিত নিত উদঘাটন হৈছে আইডলৰ সঞ্চালক নিযুক্তিত হোৱা কেলেংকাৰীৰ ন তথ্য। নিতো ইজনৰ পিছত সিজনে উদঙাইছে বিশ্ববিদ্যালয়ৰ আভ্যন্তৰত সৃষ্টি হোৱা বহু অনিয়মৰ কাহিনী, কিন্তু ইয়াৰ বিপৰীতে এই কেলেংকাৰী সন্দৰ্ভত বাৰম্বাৰ অনুৰোধৰ পিছতো বৰ্তমানলৈকে মুখ খোলা নাই বিশ্ববিদ্যালয় কৰ্তৃপক্ষইহে। ব্যুৰ' ৰিপৰ্ট, News18, অসম, নৰ্থ ইষ্ট।